হেল্ল' গাইজ, আপুনি নিজৰ প্ৰডাক্টবিলাক মিছত বিক্ৰী কৰিব বিচাৰিছে নেকি? আপোনাৰ তাত বহুত দামী লেপটপ বা প্ৰিণ্টাৰ নাই বা আপোনাৰ বহুত কম ডিছপ্লে আছে। তেনেহ'লে কেনেকৈ মোবাইলৰ দ্বাৰা উইদাউট GST ঘৰতে বহি আপোনালোকে নিজৰ প্ৰডাক্টবিলাক মিছত চেল কৰিব পাৰিব। সকলোবোৰ ইনফৰমেশ্যন এই ভিডিঅ'ত আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম। পোনপ্ৰথমে আপোনালোকে কেনেকৈ উইদাউট GST এটা মিছো চেলাৰ একাউণ্ট বনাব পাৰিব সেইটো দেখাম। আহক স্ক্ৰীনলৈ আমি কেনেকৈ উইদাউট GST এটা মিছো চেলাৰ একাউণ্ট বনাব পাৰোঁ সেইটো চাওঁ। আহক। প্ৰথমে আপোনালোকে মোবাইলত থকা মেছো এপ্লিকেশ্যনটো অ'পেন কৰি ল'ব। পিছত আপোনালোকে প্ৰফাইল আইকনত ক্লিক কৰিব। ক্লিক কৰি অলপ তললৈ গৈ চাব বিকাম ছাপ্লায়াৰ এটা অপশ্যন পাব। তাত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰি ষ্টাৰ্ট চেলিং আপোনালোকে ক্লিক কৰি দিব। পিছত ধুনীয়াকৈ ইয়াত আপোনালোকে যে নম্বৰটো ফিল কৰি নেক্সটত ক্লিক কৰি দিব। পিছত চাব পাৰে ইয়াত বিজনেছ ডিটেইলছ আছে, পিকআপ এড্ৰেছ আছে, বেংক ডিটেইলছ আছে আৰু ছাপ্লায়াৰ ডিটেইলছ আছে। আমাৰ তাত GST নাই, সেইকাৰণে আমি ন' ৱৰি নট তাত ক্লিক কৰিম। এতিয়া আপোনালোকে চাব পাৰে আমাৰ তাত এটা অপশ্যন আছে এপ্লাই ফৰ এনৰলমেণ্ট ID, গেট ইট নাও। তাত আমি ক্লিক কৰি দিম এতিয়া। আৰু ক্লিক কৰাৰ পিছত এনেকুৱা এটা পপ আহিব চাওক, ইয়াত আমি য়েছ কৰি দিম। পিছত তাৰ এটা অপশ্যন আহিব পাৰে টু এপ্লাই এ ছাপ্লায়াৰ টু ইকমাৰ্চ অপাৰেটৰ্ছত। এই ক্লিক কৰি আমি প্ৰচেছত ক্লিক কৰি দিম। পিছত আমি ইয়াত যে পান কাৰ্ডৰ নাম লিখিম, ছেকেণ্ডত নম্বৰ লিখিম, পিছত ইমেইল ID, ফোন নম্বৰ লিখিম। আপোনালোকে চাব পাৰে যিখিনি ডিটেইলছ আছে আপোনালোকে ভালকৈ ফিল আপ কৰি ল'ব। ফিল আপ কৰি পেলাই আপোনালোকে বস্তুটো প্ৰচেছ কৰি ল'ব। মই এতিয়া প্ৰচেছ কৰাৰ পিছত নেক্সট স্ক্ৰীন আপোনালোকক মই দেখাই আছোঁ। সকলোবোৰ ফিল আপ কৰাৰ পিছত আপোনালোকৰ আগত এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব। ইয়াত আপোনালোকে কেপচাবিলাক ফিল কৰি ল'ব। কেপচা ফিল কৰাৰ পিছত আপোনালোকে ইয়াত প্ৰচেছত ক্লিক কৰি দিব। লগে লগে আপোনাৰ মোবাইল নম্বৰ আৰু ইমেইলত এটা OTP যাব। OTP ধাৰি ইয়াত প্ৰচেছত ক্লিক কৰি দিব। চাওক আপোনালোকৰ ইয়াত এনৰলমেণ্ট ID ওলাই গ'ল। এতিয়া আপোনালোকে ইয়াৰ স্ক্ৰীনশ্বট বা বস্তুটো আপোনাৰ মোবাইলতে ফটো মাৰি ল'ব। পিছত আপোনালোকে বেক কৰি ইয়াত আহি পেলাই নোট ক্লিক কৰি দিব। নোট ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ আগত এনৰলমেণ্ট ID দিয়াৰ এটা অপশ্যন আহি যাব। ইয়াত ক্লিক কৰি দি আপোনালোকে ভেৰিফাইড ক্লিক কৰি দিব। হৈ গ'ল, ইয়াত আপোনালোকৰ নাম ওলাই গ'ল। পিছত কণ্টিনিউত ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ ওচৰত পিকআপ এড্ৰেছ বুলি এটা পপ আহি যাব। ইয়াত আপোনালোকে য'ৰ পৰা আপোনালোকৰ বস্তুবিলাক পিকআপ কৰাব খুজিছে সেইটো এড্ৰেছ আপোনালোকে ইয়াত ফিল আপ কৰি দিব। ফিল আপ কৰি আপোনালোকে কণ্টিনিউত ক্লিক কৰি দিব। পিছত ইয়াত আপোনালোকে নিজৰ বেংকৰ একাউণ্ট নম্বৰ দুবাৰকৈ দিব। পিছত নিজৰ IFSC কোড দি পেলাই এই বস্তুটো আপোনালোকে ভেৰিফাই বেংক ডিটেইলছত ক্লিক কৰি দিব। পিছত ইয়াত আপোনালোকে নিজৰ দোকানৰ নাম, নিজৰ নাম, ইমেইল ID দি বস্তুটো ছাবমিট কৰি দিব। কংগ্ৰেচুলেশ্যন, আপোনালোকৰ মিছো ছাপ্লায়াৰ একাউণ্ট ক্ৰিয়েট হৈ গ'ল। এতিয়া আপোনালোকে দেখিলে GST নোহোৱাকৈ আপোনালোকে কেনেকৈ এটা মিছো চেলাৰ একাউণ্ট ক্ৰিয়েট কৰিব পাৰে। এতিয়া জানো আহক লেপটপ বা প্ৰিণ্টাৰ নোহোৱাকৈ আপোনালোকে প্ৰথমটো অৰ্ডাৰ কেনেকৈ প্ৰচেছ কৰিব। যেতিয়া আপোনালোকৰ প্ৰথমটো অৰ্ডাৰ আহিব তেতিয়া আপোনালোকে ওচৰত থকা এখন জেৰক্স দোকানত গৈ শ্বিপিং লেবেলটো আপোনালোকে এনেদৰে প্ৰিণ্ট কৰি ল'ব। প্ৰিণ্ট কৰি লোৱাৰ পিছত আপোনালোকে ভিডিঅ'ত দেখাৰ দৰে আপোনালোকৰ প্ৰডাক্টটো পেক কৰি ল'ব ভালকৈ। আপোনালোকে পলি বেগৰো ইউজ কৰিব পাৰে। যদি আপোনালোকৰ তাত প্ৰথমে পলি বেগ আপোনালোকে পোৱা নাই তেনেহ'লে আপোনালোকে কাৰ্টুন দিও বস্তুবিলাক প্ৰথমতে ভালকৈ এনেদৰে পেক কৰি ল'ব পাৰে। ঠিক আছে, মই আপোনালোকক দেখালোঁ আপোনালোকে কেনেকৈ মিছোত উইদাউট GST ছাপ্লায়াৰ একাউণ্ট ক্ৰিয়েট কৰিব পাৰে। প্ৰিণ্টাৰ বা লেপটপ নোহোৱাকৈ ঘৰতে বহি মোবাইলৰ পৰা কেনেকৈ আপোনালোকে অৰ্ডাৰবিলাক মেনেজ কৰিব। যদি আপোনালোকৰ কিবা ইকমাৰ্চ ৰিলেটেড বস্তু জানিবলগীয়া আছে তেনেহ'লে এই স্ক্ৰীনত মোৰ নিজৰ কণ্টেক্ট নম্বৰ শ্বেয়াৰ কৰা আছে। যদি আপোনাৰ কোনো ধৰণৰ ইকমাৰ্চ ৰিলেটেড কুৱেৰি আছে বা কিবা ইকমাৰ্চৰ লগত জানিবলগীয়া বস্তু আছে তেনেহ'লে আপোনালোকে মোক ডাইৰেক্ট কণ্টেক্ট কৰিব পাৰে। স্ক্ৰীনত মই নিজৰ নম্বৰ শ্বেয়াৰ কৰি দিছোঁ। যদি আপোনালোকক ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে এই ভিডিঅ'টো আপোনালোকে লাইক আৰু চেনেলটোৰ পৰা ছাবস্ক্ৰাইব কৰি